Hello everyone, Assamese Kids Learning Habului স্বাগতম জানাইছো আজিৰ ভিডিঅ'টিত মই ফনিক সাউন্ডখিনি অসমীয়াত লৈ আহিছো বহু সময়ত দেখো যে আমাৰ শিশুসকলে ইংৰাজী ভালকৈ পঢ়িব নোৱাৰে ইংৰাজী পঢ়িব নোৱাৰাৰ এটা কাৰণ হৈছে সাউন্ড বিলাক নজনা কাৰণে ফনিক সাউন্ড বিলাক আমি যদি আমাৰ শিশুসকলক এই সাউন্ড বিলাক শিকাই দিব পাৰো তেন্তে হিহতে অতি সহজে ইংৰাজী পঢ়িব পাৰিব ফনিক্সৰ ওপৰত মই 4-5টা মান ভিডিঅ' লৈ আহিম গতিকে গটেকেটা ভিডিঅ' চাব তেতিয়া নিশ্চয় আপোনালোকৰ অকনমান হলেও হেল্প হ'ব গতিকে আজিৰ ভিডিঅ'টি আৰম্ভ কৰো এফালে মই ইংৰাজী এলফাবেটছখিনি লিখি লৈছো আৰু এইখিনিত অসমীয়া সাউন্ডখিনি আৰু ইয়াত উদাহৰণ লিখি লৈছো এইখিনিতে কওঁ যে আমাৰ যি ভাৱেল পাঁচটা আছে এ ই আই ও ইউ এই পাঁচটা ভাৱেলৰ দুটা সাউন্ড হয় শৰ্ট সাউন্ড আৰু লং সাউন্ড সেই বিষয়ে আজি মই আলোচনা নকৰো পিছৰ ভিডিঅ'ত মই সেই বিষয়ে আলোচনা কৰিম আৰু লগতে মই জনাম যে আমি শৰ্ট সাউন্ড কেতিয়া ব্যৱহাৰ কৰো আৰু লং সাউন্ড কেতিয়া ব্যৱহাৰ কৰো গতিকে পিছৰ ভিডিঅ'বিলাকো চাব গতিকে আজি ভিডিঅ'টি চাওঁ আহকচোন এ আখৰটো সাউন্ড আছে এপল বি আখৰ সাউন্ড আছে বল সি আখৰটো সাউন্ড আছে cat D আখৰৰ সাউন্ড আছে dog E আখৰৰ সাউন্ড আছে egg F আখৰৰ সাউন্ড আছে fish G আখৰৰ সাউন্ড আছে god H আখৰৰ সাউন্ড আছে hen I আখৰটো সাউন্ড আছে igloo J আখৰৰ সাউন্ড আছে jug K আখৰৰ সাউন্ড আছে king K আৰু C সাউন্ড হয় L আখৰটোৰ সাউন্ড আছে lion M আখৰটোৰ সাউন্ড আছে moon N আখৰটোৰ সাউন্ড আছে nest O আখৰটোৰ সাউন্ড আছে orange P আখৰটো সাউন্ড আছে pen Q আখৰটো সাউন্ড আছে কয়বক তেনেকুৱা হয় queen R আখৰটো সাউন্ড আছে red S আখৰটো সাউন্ড sun T আখৰটো সাউন্ড আছে tomato U আখৰটো সাউন্ড আছে up V আখৰটো সাউন্ড আছে van W আখৰটো সাউন্ড হৈছে ৱাব বুলি ক'ব নালাগে wall X আখৰটো সাউন্ড হৈছে box Xmas tree এনেকুৱা Y আখৰটো yak Z আখৰটো zebra গতিকে এইখিনি আছিল আজিৰ ভিডিঅ'টিত ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাব আৰু যদি ভাল পাইছে তেন্তে লাইক কৰিব লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ